पायल हाथों में कंगन जहां पांव में पायल हाथों में कंगन जहां पांव में पायल हाथों में कंगन हो माथे पे बिंदिया It happens only in India It happens only in India जहां पांव में पायल हाथों में कंगन हो माथे पे बिंदिया马哥什么家干家里一号没有地陪人你可乐看地马就拉卡的土地人我土金都满足的一面就捏背了地了爸爸啦那么一顿阿卡的英语都马足一顿米勒冰的背了地有裂地线能把它拉起的ก่อนท่ามาตายเลยหาสักแค่ก่อนตายหายแต่ก่อนท่าไม่ได้บุญเยอะป่ะนะเอ็ดตุเปรอดีน้อยเอ็ดตุหอมว่าแล้วก็เด็กต้องขับขวากันตั้งไงดิเสียเอาเวลาหอมนุ่งกี่ก็ทักไปเช้าหอมว่าแล้วก็ขับขวากันกี่หน่วยเสียมือเดียวก็หนึ่งก็ดรอปไปปอดอะไรนัสติกปะนะกี่ก็ซึมนัสติกหอยเสียพัลต์ตัวมันนู่นเวลาหอมมันเว่ยบอกว่ามันจะอาเซ่เอ็ดตุก็ท่าดิชักนกเว่ยবেলেগ বিলাকৰ কথা নকওঁ আমাৰ ভাৰতবৰ্ষৰ অধিকাংশ মানুহবিলাকৰ এই মগজটো গৈ পিনে সেইখিনি জেগাতে ৰখি যায় তাৰ আগত যে কিবা আছে সেইটো ভাবিবলৈ কাৰণে একদম চিন্তা নকৰে তই কব কি বিচাৰিছা মই ধৰবাই পৰা নাই ভালকে একদম পুৰা ভাঙি ছিঙি কৈছোন তেতিয়াই বুজি পাম তই একদম যোনবিলাক কথা কয় নহয় মূৰৰ উপৰি দি উৰি উৰি গুচি যায় মানুহক জীৱশ্ৰেষ্ঠ প্ৰাণী বুলি কি কাৰণে কোৱা হয় জানানে কাৰণ মানুহে যোনটো মগজ পাইছে নহয় সেই মগজটোৰ সৎ ব্যৱহাৰ কৰি পিনে মানুহে বহুত ডাঙৰ ডাঙৰ কাম কৰিছে যোনবিলাক কাম আচলতে আমি ভাবিবই নোৱাৰিম তাৰমানে কথাটো কি জানানে আগতে আমি কেতিয়াও ভবা নাছিলো কি আমি চন্দ্ৰ গৈ পাম বা আমি একদম পূৰা যোনটো মংগল গ্ৰহ আছে তাত আমি আমাৰ ছেটেলাইট পঠিয়াম হয় নাই এইবিলাক যোনবিলাক চিন্তাধাৰণাবিলাক চাইণ্টিফিক যোনবিলাক চিন্তাধাৰণা সেইবিলাক মানুহে নিজৰ মগজটো খটাই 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 কৰিছে তাৰমানে কিমান আগলৈকে মানুহে চিন্তা কৰিব পাৰিছে হয় নাই মই কৈছিলে কি নাস্তিকবিলাক ফালতু মানুহ কাৰণ সিহঁতি ভগৱানৰ অস্তিত্বটো বিশ্বাস নকৰে হয় নাই হয় দে তাই ঠিকে শুনছা আচলতে যোনবিলাক নাস্তিক আছে নহয় সিহঁতি নিজৰ মগজটো বহুত বেছিকৈ ব্যৱহাৰ কৰে সিহঁতি একদম ভালকে চব বস্তু জুখি মাখি চায় একদম বৈজ্ঞানিক হৈ পিনেও চাব বৈজ্ঞানিক ৰূপে আপোনাৰ ভাবি চিন্তি চাব তাৰপিছত ধাৰ্মিক ৰূপে ভাবি চিন্তি চাব আৰু তাৰপিছত গোটেই কনক্লুজনবিলাক মিলাই মেলি একদম লাষ্টত পাব কি এই ভগৱান বোলা বস্তু নাই আমি যিহেতু নিজৰ চকুৰে দেখা নাই গতিকে ভগৱান বোলা বস্তু নাই কিবা এটা শক্তি আছে কিন্তু ভগৱান বোলা বস্তু নাই আৰু এনেকুৱা অন্ধবিশ্বাসবিলাক কৰিব নালাগে যোনবিলাক অন্ধবিশ্বাস এই যোনবিলাক ধাৰ্মিক গুৰুবিলাক আছে বা যোনবিলাক একদম ধৰ্মৰ লগত লাগি থকা মানুহবিলাক আছে সিহঁতি যোনবিলাক বস্তু প্ৰচাৰ কৰে সেই বস্তুটো বেছিকৈ বিশ্বাস কৰিব নালাগে সেইবিলাকৰ পিছে পিছে ঘূৰি ফুৰি থাকিব নালাগে কাৰণ এইখন পৃথিৱীৰ অধিকাংশ মানুহৰ যোনটো মগজটো আছে নহয় ধাৰ্মিক জেগাত গৈ পিনে ৰখি যায় তাৰ আগত আৰু যাব নোৱাৰে মানে সেইখিনি জেগাত যি ৰখিলে তাৰ আগত যাব নোৱাৰে মানে অন্ধ হৈ যায় অন্ধবিশ্বাস অন্ধভক্ত হৈ যায় এই অন্ধভক্তবিলাক এই সমাজৰ কাৰণে বহুত ডাঙৰ এটা সমস্যা সিহঁতি নিজৰ মগজটো ব্যৱহাৰ নকৰে তো কোনোবাই কৈ দিলে হৈ যায় কোনোবা ধাৰ্মিক গুৰু বা কোনোবা একদম মানুহ যোনবিলাকে এইবিলাক বস্তু বেছিকৈ প্ৰচাৰ কৰি থাকে সিহঁতি কিবা এটা কৈ দিলে হৈ যায় সিহঁতৰ মাথাৰ ভিতৰত সেইটো বস্তুৱে সোমাই যায় তাৰমানে বিবেক বোলা বস্তুটো মগজ বোলা বস্তুটো যোনটো ভগৱানে দিছে সেই বস্তুটো সিহঁতি ব্যৱহাৰ নকৰে সিহঁতি বেলেগৰ মানুহে কোনোবা কিবা এটা কৈ দিছে সেই মানুহজনক কিবা এটা বুলি ভাবি লৈছে ভাবি পিনে সেই মানুহজনক পকাই পকাই ঘূৰি ফুৰি থাকিব আৰু সেই মানুহজনে যি কয় সেইটো কামেই কৰিব নিজেই ভাবি চিন্তি নাচায় কি এইটো কাম কৰিলে ভাল হ'ব নে বেয়া হ'ব আৰু সেইটো কাৰণে সমাজখন বহুত বেছি পিছুৱাই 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 গৈ থাকে তেতিয়া এই সমাজত এই নাস্তিক বোলা যোনবিলাক মানুহ আছে নহয় সেই মানুহবিলাকৰ বহুত বেছি প্ৰয়োজন হৈ যায় কাৰণ সিহঁতি নিজৰ তৰ্ক নিজৰ মন নিজৰ মগজ নিজৰ বুদ্ধি এই সকলোবিলাক প্ৰয়োগ কৰি পিনে মানুহবিলাকৰ যোনটো অন্ধবিশ্বাসটো আছে সেইবিলাক ভাঙিবলৈ কাৰণে সক্ষম হয় আৰু এটা বস্তু বুজাবলৈ কাৰণে সক্ষম হয় কি এইখন পৃথিৱীখন ভালকৈ ৰাখিবলৈ কাৰণে এটা বস্তুৱে সবতছে বেছি প্ৰয়োজন আৰু সেইটো হৈছে মানুহৰ মানৱতা মানুহৰ ভালপোৱা স্নেহ প্ৰেম এই যোনটো ভাৱটো আছে এই ভাৱটো যেতিয়া মানুহৰ ভিতৰত থাকিব নহয় তেতিয়া এই সমাজখন বহুত সুন্দৰ হৈ যায় এই ভাৱখিনি যেতিয়া আঁতৰি পিনে অন্ধবিশ্বাসটো সোমাই যায় তেতিয়া সমাজখন ৰখাতলে যায় অৱশ্যে দে এটা শুনি কৈছা নহয় মই এতিয়া ভালদৰে বুজি পাইছো নমস্কাৰ নমস্কাৰ কেনেকুৱা খবৰ তোমালোকৰ বাৰু ঠিক আছে আজি আমি এটা গুৰুত্বপূৰ্ণ বিষয়ৰ ওপৰত আলোচনা কৰিম সেইটো কাৰণে ৰমেন তই ফেলা
কথা বাপকে ভিম কৰিছে মাতিলে আৰু মানে কিবা এটা বিষয় ওপৰত যদি আলোচনা কৰিব লগা আছে তেতিয়া আলোচনা কৰিলে হল মুক মাতিব মাতি পিনে একদম ধুনিয়াকে ঠেঙৰ ওপৰত ঠেং উঠাই পিনে বহিব বহি পিনে মুকে গোটেইখিনি কব দিব তেতিয়া কি ডাল আলোচনা হল কচোন এই কি হল কি ভু ভু আছ আক হুংকলা গাইছে ছাৰ আজি তো এটা গুরুত্বপূর্ণ বিষয় ওপর রচনা গায়ে শুনাব লাগিব আর আজি তো রচনা বিষয়টো হৈছে অসমত এটা নতুন ঘামুচা ওলাইছে যিটো সমন্বয় প্রতীক বুলি কোৱা হৈছে এতিয়া সেই ঘামুচার বিষয়ে তই ভালকে আমাক রচনা এখন গায়ে শুনা হে নিউটন মহাগুরু রক্ষা কৰক অকল মুখ যে এনেকুৱা বিষয়বিলাকৰ ওপৰত কি কাৰণে রচনা গায়ে শুনাব দিয়া মই নিজে ধৰিব পৰা নাই ৰমেন কি চিন্তা কৰি আছো পাইবি পাইবি ক চেষ্টাৰ খাদ্য একো নাই নহয় নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ নাম ৰমেন দামলী আজি চাই মোক যোনটো বিষয় ওপৰত ৰচনা গায়ে শুনাব দিছে বিষয়টো অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় কাৰণ এই বিষয়টো অত্যন্ত বিতৰ্কিত বিষয় হয় অত্যন্ত গুৰুত্বপূৰ্ণ বিষয় হয় অত্যন্ত চৰ্চিত বিষয় হয় কাৰণ এই বিষয়টোৱে আমাৰ অসমীয়া সমাজত এটা নতুন প্ৰতীক আনিছে আৰু সেই প্ৰতীকটো হৈছে সমন্বয় প্ৰতীক আইজ নতুন সমন্বয় প্ৰতীক আৰু এই সমন্বয় প্ৰতীকটো কঢ়িয়াই আনিছে এখন নতুন ঘামুচাই সমাজখনত একদম বেলেগ ধৰণৰ এটা মানে আপোন আপোন ভাৱ এটা একদম গঢ়িবলৈ কাৰণে সক্ষম হৈ গৈছে জানে নাই আমাৰ অসমৰ চিন অসমৰ প্ৰতীক আৰু অসমৰ যোনটো গৌৰৱ হয় নহয় সেই গৌৰৱটো হৈছে আমাৰ অসমীয়া গামোচাখন যিখন গামোচা গাঁৱৰ ৰাইজে ইমান ধুনীয়াকৈ নিজৰ তাঁতৰশালত বৈ পিনে উলিয়ায় আৰু সেই গামোচাখন বিহুৱান হিচাপে বিহুৰ সময়ত বা ক'ৰবাত মিটিং হওক মেল হওক য'তেই যি নহওক কিয় মানুহক সম্বৰ্ধনা জনাবলৈ কাৰণে সেইখন গামোচা পিন্ধা হয় ডাঙৰে সৰুক পিন্ধায় সৰুৱে ডাঙৰক পিন্ধায় মানে এইটো মৰমৰ এটা ভাৱ এটা হয় আৰু এই গামোচাখনতে আধা কাটি পিনে বেলেগ ফালে বেলেগ এখন গামোচা লগাই দিয়া হৈছে এতিয়া আপোনালোকে কওকচোন কিমান ধুনীয়া সমন্বয় প্ৰতীক হৈ গৈছে হয় নাই আমাৰ অসমৰ যোনটো অস্তিত্বটো নহয় সেইটো কিমান ধুনীয়াকৈ বজাই ৰাখিছে সেইটো আপোনালোকে নিজেই গম পাইছে মইনো কি ক'ম ন এই সুন্দৰ সমন্বয় প্ৰতীকটো সৃষ্টি কৰিছে এজন ভগৱানে আৰু সেই ভগৱানৰ যোনবিলাক অন্ধভক্ত আছে নহয় সেই ভক্তবিলাকে এই সমন্বয় প্ৰতীক দেখি পিনে ইমান উৎসাহিত হৈছে ইমান মানে ফূৰ্তি কৰিছে নহয় সমগ্ৰ অসমতে একদম বেলেগ ধৰণৰ এটা পৰিৱেশ একদম বিৰাজমান হৈ গৈছে চাৰিওফালে একদম সুখ শান্তি একদম চাৰিওফালে বেলেগ ধৰণৰ এটা ফূৰ্তি চাৰিওফালে একদম এনেকুৱা লাগিছে যেন বহাগ আহি গৈছে একদম ৰঙালী আহি গৈছে চাৰিওফালে মানে একদম মানুহ নক'ব আৰু মানে মই কি ক'ম মানে ক'বলৈ মোৰ ভাগ মোক যদি কোনোবাই এনেকুৱা সমন্বয় প্ৰতীক উপহাৰ দিয়ে তেতিয়া সেই বস্তুটোতো মই ল'বলৈ কাৰণে সক্ষম নহয় কাৰণ মোৰ নিচিনা এজন তুচ্ছ মানুহে ইমান ডাঙৰ এটা সমন্বয় প্ৰতীক ল'ব নোৱাৰোঁ মইতো মোৰ মৰম লগা যোনখন অসমীয়া গামোচা আছে সেইখনতে মই বহুত বেছি সুখী মোক ইমান বেছি ওপৰলৈ মই যাবলৈ মই বিচৰাও নাই মই মাটিত থকা মানুহ মই মাটিতে থাকিব বিচাৰিছোঁ মই আকাশত উৰি থাকিব বিচৰা নাই গতিকে আজি এই শুভ ক্ষণত এই শুভ মুহূৰ্তত মই আপোনালোকৰ আগত এটা নতুন সমন্বয় প্ৰতীক আগবঢ়াইছোঁ আৰু এই যোনটো সমন্বয় প্ৰতীকটো আছে এই সমন্বয় প্ৰতীকটো সৃষ্টি কৰিছে আমাৰ মহাগুৰু মহাপ্ৰতাপী নিউটনে আৰু নিউটনে যিহেতু এই সমন্বয় প্ৰতীকটো আগবঢ়াইছে তেখেতে কৈছে কি এই সমন্বয় প্ৰতীকটো যদি ৰাইজে গ্ৰহণ কৰে নহয় অতি সোনকালে সকলোবিলাক ৰাইজ লাখপতি কোটিপতি আৰবপতি মানে কি পতি হৈ যায় একদম হিচাপে নাই গতিকে আপোনালোকে গ্ৰহণ কৰিব বুলি মই একদম আশা কৰিছোঁ আৰু এই সমন্বয় প্ৰতীকটো আপোনালোকৰ আগত মই আগবঢ়াই দিছোঁ দেখিছেনে নাইজ নিউটনে আৱিষ্কাৰ কৰা কিমান সুন্দৰ সমন্বয় প্ৰতীক আপোনালোকৰ আগত মই আগবঢ়াইছোঁ এই সমন্বয় প্ৰতীকটোৱে আপোনালোকৰ যোনটো আৰ্থিক যোনটো হেৰিটো আছে নহয় দিশটো আছে নহয় সেইটো অতি একদম পূৰা শক্তিশালী কৰি তুলিব বুলি মই আশাবাদী মই আশা কৰিছোঁ আপোনালোকে এই সমন্বয় প্ৰতীকটো নিশ্চিতভাৱে আৰু নিশ্চিতৰূপে এই সমন্বয় প্ৰতীকটো গ্ৰহণ কৰিব বুলি গতিকে আহক ৰাইজ ভগৱানৰ ওপৰত বিশ্বাস কৰোঁ নিউটনৰ ওপৰত বিশ্বাস কৰোঁ আৰু অন্ধভক্ত হৈ পিনে আমি সকলোবিলাকে চিঞৰা আৰম্ভ কৰোঁ নিউটন মহাগুৰু কি জয় নিউটন মহাগুৰু কি জয় আৰু নিউটন মহাগুৰু নাম লৈ আজি যোনটো ৰচনা আছে ইমানতে সামৰণি মাৰিছে আপোনালোকে যদি আমাৰ ভিডিঅ'টো চাই ভাল পাইছে তেতিয়াহ'লে লাইক এটা মাৰি দিব চেনেলটো ছাবস্ক্ৰাইব কৰিব কাৰণে নাপাহৰিব আজিলৈ আহিছোঁ আউৱা হৰি আউৱা ৰাম নিউটন মহাগুৰুৰ নতুন সমন্বয় প্ৰতীক আমি সকলোৱে গ্ৰহণ কৰোঁ আহক